মোৰ ভালেই আপোনাৰ কেনেকুৱা চলি আছো আৰু হয় নেকি আজি আহিব কিমান সময় ঠিক আছে আহিব মই থানাতে আছো ওকে থানালৈ কোনোবা আহিব আজিয়ে অলপ পাছতে অঁ ঠিক আছে নামটো মই উলিয়াই ল'ম হে কি ক'লে কোন আহিবনো ছাৰ আপোনাক চব কথা কিয় লাগে যাওক থানাতে থাকিব আৰু বাকীসকলক ক'বা থানাখন অলপ চিজিল কৰি থ'বলৈ কোন আহিব ছাৰ আৰে একেটা কথাতে আপুনি লাগি আছে কিয় আহিলে গম পাব নহয় ঠিকেই দিয়ক কি ঠিক আপুনি বহুত সলনি হ'ল ছাৰ মানে আগতে আমাৰ তলৰ ষ্টাফখিনিক আপুনি সকলো কথা কৈছিল এতিয়া সিদিনা ফাইলৈ আহিছে আপুনি সেইটোও কোৱা নাই আজি এইটো সুধিছোঁ এইটো কোৱা নাই আগতেতো আপুনি প্ৰত্যেকটো কথা কৈছিল জীৱনৰ ৰ'বচোন ৰ'ব মোৰ জীৱনৰ কথা মই আপোনাক কেতিয়া ক'লো কেতিয়াবা যে আমি ফাইল চাইলৰ কথা পাতোঁ সেইটোৱে ধৰক এটা কৈছোঁ আৰু কোন আহিব কওকচোন মোৰ দেউতা আহিব হ'ল মোৰ দেউতা আহিব আপুনি টেনচন নল'ব ৰিচেপশ্যনৰ দায়িত্ব এই থানাতে থাকিব দে মানুহটো হ'ব ছাৰ বা কথাৰ পাক লগাইছে চোৱাচোন কথাটো উলিয়াবলৈ মই যেন একো বুজিয়ে নাপাওঁ অগাদেৱা কিয় কৰিছ বৰলা মানুহ দে যাব নাপাইছা আঁতৰ ঐ কাক বৰলা কৈছা ফাইল বসুমতাৰী তই বিয়া কৰি কি মূৰা কৰিছা এতিয়ালৈকে চচমা নিপিন্ধো তই বিয়া নাপাতি পিন্ধি আছ পাৱাৰ শলা নেদেখ যে আৰে মই কিয় চচমা হলামে শলাবলগীয়াতো বহুত আছে কিছুমান নোৱাৰি আৰু দেচোন ঐ কে কে তই কিন্তু বহুত কেইডাল সীমা পাৰ কৰিছা দেই আৰু একডাল পাৰ হ'লে কিন্তু দিগদাৰ আছে অনয়না লিখি আছা কেকেদা ক'ত বহি আছ মই বাইকৰ ওপৰত বহিছোঁ ন সেইটো ময়ো দেখিছোঁ কিন্তু বহি আছ কিয় কেকেদা মই মানে কিবা কথা এটা ভাবি আছে বুজিছে কচোন আচ্ছা আমাৰ থানাৰ গেটৰ সন্মুখত যদি নামঘৰ এটা আমি বনাই দিওঁ ৰাতিপুৱা গধূলি মই ভাগৱত পাঠ কৰিম তই শুনিলি এইটো ভাল ভাবিছে দেই চা নামচোন উঠ কলৈ ছাৰ উঠচোন উঠ কলৈ যাব কওকচোন বাৰু কিবা এটা কৈছোঁ ইমান প্ৰশ্ন কৰি থাকক কিয় নাম নাম কি হ'ল মাৰ মূৰটো হ'ল আৰে কেনেকুৱা মানুহ এই নাম এই উঠ মোৰ কি নিজস্বতা নাই মই কাৰোবাৰ ইচাৰত চলা মানুহ নেকি কিন্তু কেকেদাই মোক লগ লৈছিল ক'লে নিনিলে ক'লো আচ্ছা অনয়না তই তেতিয়াৰ পৰা কি লিখি আছা কিবা এটা লিখি আছ মই অহাৰ পৰা দেখোন তই মোক একবাৰো ভালকে মাত দিয়াই নাই কিনো আৰু ভালকে মাতিবলৈ আছে তইতো সুধিব পাৰা না কৰ্দত ইমান দিন কেনেকে লাগিল বুলি সেইটো মই আকৌ জানি কি কৰিম আচ্ছা মই যে থানাত ইমান দিন নাছিলো তোৰ মোক একবাৰো মনত পৰা নাই না মই কিন্তু কচম খাই কৈছো তোক বিৰাট মনত পৰিছিল সঁচা নহয় না মোৰ একদম বাৰে বাৰে মনত পৰি আছিল মোৰ কিন্তু আপোনালে অলপো মনত নাই পৰা বিশ্লা সোমাবলৈ পঠাই নাহাগেন বুঢ়া আংলা অৱশ্যে হয় কিন্তু একো কিন্তু চিন্তু নাই এই কথাটো মই ছাৰকে কোৱা নাই ছাৰক কিয় কোৱা ছাৰপ্ৰাইজ দিম আৰু ছাৰক বাদ দিয়া এইটো কথা মই থানাটো কোৱা নাই থানাত কিয় কোৱা নাই বেলেগে যদি সুবিধা লৈ লয় আমাৰ কি দৰকাৰ আমি ল'ম মোৰ প্ৰমোশ্যন হওক হয়নে নহয় যোৱা কামত লাগে যোৱা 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 আৰু হেৰি কৰিবা শুনাচোন পেট পোহাক মাতি দিয়া তাক কেলে তেতিয়াহ'লে ঘৰত সোমাবলৈ নিদিবা গামোচা এখন ৰেডিকে থবা আকৌ গামোচা কিয় হেতে মূৰত মাৰিলে বিহু মাৰিম বিহুতীয়া দৰ ছাৰৰ বাপেক আহিব সম্বৰ্ধনা জনাওঁ